ছাত্ৰীসকল তোমালোক সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আমি ষষ্ঠ শ্ৰেণীৰ লেশ্যন নম্বৰ 2 টম ছয়াৰ শিক্ষক পাঠটিৰ প্ৰশ্নোত্তৰ সম্পৰ্কে আলোচনা কৰিম। ইয়াৰ আগৰ পাঠত আমি 3 নম্বৰ প্ৰশ্নলৈকে আলোচনা কৰিছিলোঁ। আজি আমি 4 নম্বৰ প্ৰশ্নৰ পৰা আলোচনা কৰিম। আহাচোন আমি পাঠৰ মাজলৈ যাওঁ। 4 নম্বৰ প্ৰশ্নটো কি কৈছে? এৰেঞ্জ দ্য জাম্বল চেণ্টেন্সেছ ইন দ্য প্ৰপাৰ অৰ্ডাৰ টু গেট দ্য চামাৰী অফ দ্য ষ্টৰী টম ছয়াৰ। ইয়াত কিছুমান বাক্য দিয়া আছে। এই বাক্যখিনি কি কৰিব কৈছে? প্ৰপাৰ অৰ্ডাৰত সজাবলৈ কৈছে, মানে শুদ্ধ ক্ৰমত সজাবলৈ কৈছে। তেতিয়া আমি কাহিনীটোৰ সাৰাংশটো পাম বুলি কৈছে। ৰিৰাইট দ্য চেণ্টেন্সেছ ইন দ্য কাৰেক্ট অৰ্ডাৰ। পুনৰ বাক্যকেইটা লিখিবলৈ কৈছে শুদ্ধ ক্ৰমত। বিগিন চাম অফ দ্য চেণ্টেন্সেছ উইথ দেন, আফটাৰ ডেট, নেক্সট এণ্ড ফাইনেলি টু শ্ব' হাউ দ্য ইভেণ্টছ হেপেন। আৰু আমি তাৰ কাৰণে দেন, আফটাৰ ডেট, নেক্সট আৰু ফাইনেলি এই শব্দকেইটাও ব্যৱহাৰ কৰিব পাৰোঁ বুলি কৈছে। এইটো কি কৈছে? দে হিয়াৰ দ্য ভইচ আউটছাইড। সিহঁতি বাহিৰত এটা মাত শুনিবলৈ পালে। 2 men entered the house. 2জন মানুহ ভিতৰত প্ৰৱেশ কৰিছিল। টম এণ্ড হাক went out to find some treasure. They started to dig at the place which Tom and Huck had chosen. সিহঁতি টম আৰু হাকে যিটো প্লেচ চুজ কৰিছিলে, নিৰ্বাচন কৰিছিলে, সেই তাত তাহাঁতি কি কৰিবলৈ খান্দিবলৈ আৰম্ভ কৰিলে। The 2 men left the place taking the box of the gold coins. মানুহ দুজনে ঠাইডোখৰ পৰিত্যাগ কৰিলে গোল্ড কইন্সৰ বাকচটো লৈ। টম এণ্ড হাক hid themselves inside the room on the first floor. টম আৰু হাকে নিজকে ফাৰ্ষ্ট ফ্ল'ৰত এটা ৰুমত লুকুৱাই ৰাখিলে। The boys started to dig at a place inside the house. আৰু ল'ৰা দুজনে ঘৰটোৰ ভিতৰত এটুকুৰা নিৰ্দিষ্ট ঠাইত খান্দিবলৈ আৰম্ভ কৰিলে। They selected a broken down house. সিহঁতি এটা ভাঙি যোৱা ঘৰ, উৱলি যোৱা ঘৰ এটা নিৰ্বাচন কৰিলে। এতিয়া আমি শুদ্ধ ক্ৰমত সজালে কি হ'ব? Tom and Huck went out to find some treasure. They selected a broken down house. Then the boys started to dig at a place inside the house. Next, they heard a voice outside. After that, 2 men entered the house. Then Tom and Huck hid themselves inside a room on the first floor. Then they started to dig at the place which Tom and Huck had chosen. Finally, the 2 men left the place, taking the box of the gold coins. এতিয়া ইয়াত যিহেতু দেন, নেক্সট, ফাইনেলি এই শব্দবোৰ লগাবলৈ কৈছে, গতিকে এই শব্দবোৰ আমি ইয়াত লগাই দিছোঁ। 5 নম্বৰ প্ৰশ্নটো কি কৈছে চাওঁ আহা। 5 নম্বৰটো কৈছে ৱৰ্ক ইন পেয়াৰ্ছ। দলত মানে যুটীয়াভাৱে কাম কৰিবলৈ কৈছে। টেক টাৰ্ণছ এণ্ড আস্ক ইয়ৰ পাৰ্টনাৰ টু আনচাৰ কুৱেশ্যনছ লাইক দ্য ওৱানছ গিভেন বিল'। আৰু তোমাৰ বন্ধুজনক কি কৰিবলৈ কৈছে? তলৰ প্ৰশ্নকেইটাৰ উত্তৰ দিবলৈ কৈছে, সুধিবলৈ কৈছে। হোৱাট ষ্টৰী ডিড ইউ ৰিড লাষ্ট মান্থ। তুমি পঢ়া লাষ্ট মান্থত তুমি কোনটো ষ্টৰী পঢ়িছিলা সুধিছে। হোৱাট ইজ দ্য নেম অফ দ্য ষ্টৰী। ষ্টৰীটোৰ কাহিনী কি আছিল, মানে নামটো কি আছিল। হু ইজ দ্য অথৰ। অথৰ কোন আছিল বা ৰাইটাৰ কোন আছিল সুধিছে, লিখক কোন আছিল। হোৱাট ইজ দ্য ষ্টৰী এবাউট। কিহৰ ওপৰত আছিল কাহিনীটো সুধিছে। হুইচ কেৰেক্টাৰ ইন দ্য ষ্টৰী ইউ লাইকড মষ্ট। কোনটো কেৰেক্টাৰ আটাইতকৈ তোমালোকে ভাল পাইছিলা কাহিনীটোৰ। হু ৱাজ দ্য কেৰেক্টাৰ ইন দ্য ষ্টৰী ইউ ডিড নট লাইক। আৰু কাহিনীটোৰ কোনটো কেৰেক্টাৰ তোমালোকে ভাল পোৱা নাছিলা। প্ৰথমৰ প্ৰশ্নটো কি আছে? হোৱাট ষ্টৰী ডিড ইউ ৰিড লাষ্ট মান্থ। লাষ্ট মান্থ আই ৰিড দ্য ষ্টৰী এবাউট টম ছয়াৰ। 2. হোৱাট ইজ দ্য নেম অফ দ্য ষ্টৰী। দ্য নেম অফ দ্য ষ্টৰী ইজ টম ছয়াৰ। হু ইজ দ্য অথৰ। লিখক কোন আছিল। অথৰ্ছ নেম ইজ নট এভেইলেবল। অথৰ নেম পোৱা নাছিলোঁ যিহেতু। হোৱাট ইজ দ্য ষ্টৰী এবাউট। দ্য ষ্টৰী ইজ এবাউট হিডেন ট্ৰিজাৰ। ষ্টৰীটো কিহৰ ওপৰত লিখা হৈছিলে? হিডেন ট্ৰিজাৰ বা গুপ্তধনৰ। হুইচ কেৰেক্টাৰ অফ দ্য ষ্টৰী ইউ লাইক মষ্ট। তোমালোকে কোনটো কেৰেক্টাৰ ভাল পাইছিলা। ইন দ্য ষ্টৰী আই লাইক দ্য কেৰেক্টাৰ অফ টম মষ্ট বিকজ হি ৱাজ এ ব্ৰেভ বয় ন। সি এটা সাহসী ল'ৰা আছিল, গতিকে সেইটো কেৰেক্টাৰ আটাইতকৈ ভাল লাগিছিল বুলি কৈছে। হু ৱাজ দ্য কেৰেক্টাৰ ইন দ্য ষ্টৰী ইউ ডিড নট লাইক। তোমালোকে কোনটো কেৰেক্টাৰ ভাল পোৱা নাছিলে। ইন দ্য ষ্টৰী আই ডিড নট লাইক দ্য কেৰেক্টাৰ অফ জ'। মই কোনটো ষ্টৰীটোত কোনটো কেৰেক্টাৰ ভাল পোৱা নাছিলোঁ, জ'ৰ কেৰেক্টাৰটো, কিয়নো সি এটা চোৰ আছিল। যিহেতু আমি শেষত এই কাহিনীটোকে পঢ়িছিলোঁ টম ছয়াৰৰ ওপৰত, গতিকে সেই কাহিনীটোকে মই এক্সাম্পল হিচাপে লিখি দিছোঁ। তোমালোকে যদি বেলেগ কাহিনী পঢ়িছিলা তেন্তে তোমালোকে ইয়াত বেলেগ কাহিনীও দিব পাৰা। মই কেনেদৰে লিখিছোঁ। লাষ্ট মান্থ, যোৱা মাহত, আই ৰিড এ ষ্টৰী এবাউট এ বয় নেম টম ছয়াৰ হু ৱাজ ফণ্ড অফ এডভেঞ্চাৰ। যোৱা মাহত মই এটা ষ্টৰী পঢ়িছিলোঁ এজন ল'ৰাৰ বিষয়ে। ল'ৰাজনৰ নাম আছিল টম ছয়াৰ, যিজনে এডভেঞ্চাৰ কৰি দুঃসাহসিক অভিযানবোৰ কৰি খুব ভাল পাইছিল। হি অলৱেজ ড্ৰিমড অফ ফাইণ্ডিং বক্সেছ অফ হিডেন ট্ৰিজাৰ ইন হণ্টেড হাউচেছ। সি সদায় এই ভয়াল ঘৰবিলাকত বা ভূত থকা ঘৰবিলাকত সি বক্স বিচাৰি পোৱাৰ, গুপ্তধন বিচাৰি পোৱাৰ সপোন দেখিছিল।
One evening, he and his friend Hak went to a haunted house in search of hidden treasure. এদিন এখন সন্ধিয়া আবেলি কি কৰিছিলে সি আৰু তাৰ ফ্ৰেণ্ড হাকে কি কৰিছিলে এটা ভয় লগা ভূতৰ ঘৰত গুপ্তধন বিচাৰি গৈছিল. They started digging the floor of the house in a particular place. সিহঁতি এটুকুৰা নিৰ্দিষ্ট ঠাইত ঘৰটোৰ এটুকুৰা নিৰ্দিষ্ট ঠাইত খন্দা আৰম্ভ কৰিছিল. Then 2 men came to the house. তেনেকুৱাতে দুজন মানুহ আহিছিল ঘৰটোলৈ. Tom and Huck were frightened and ran upstairs to hide in a room. Tom আৰু হাকে ভয় খাই ওপৰলৈ গৈ ৰুম এটাত লুকাই আছিল. The 2 men saw someone had dug the ground, so they decided to continue digging in that place. সেই মানুহ দুজনে দেখিলে যে কোনোবাই খান্দি আছে গতিকে সিহঁতি খান্দাটো কণ্টিনিউ কৰিলে. At last শেষত they found a box full of gold and they took the box and ran away. সিহঁতি শেষত এটা বক্স সোণেৰে ভৰি থকা বক্স বিচাৰি পালে. সিহঁতি বক্সটো ল'লে আৰু তাৰ পৰা পলাই গ'ল. 6 এটো চাওঁ হা. 6 এটো কি কৈছে ৰিড দ্য ফলোইং চেণ্টেন্সেছ তলৰ বাক্যবোৰ পঢ়িব কৈছে. উই ইউজ দেম জেনেৰেলি হোৱাইল গিভিং ডিৰেকশ্যনছ টু ছামৱান. আমি যেতিয়া এইবিলাক ব্যৱহাৰ কৰোঁ যেতিয়া আমি কাৰোবাক কিবা নিৰ্দেশ দিওঁ. ৰিমেম্বাৰ দিজ এ কল্ড ইম্পাৰেটিভ চেণ্টেন্সেছ. আৰু এইবিলাকক কি বুলি কয় ইম্পাৰেটিভ চেণ্টেন্স বুলি কয়. যেতিয়া কাৰোবাক ডিৰেকশ্যন নিৰ্দেশ দিয়া বা ইনষ্ট্ৰাকশ্যন দিয়া বুজায় তেতিয়া ইম্পাৰেটিভ চেণ্টেন্স বুলি কোৱা হয়. যেনে গো ষ্ট্ৰেইট, ৱাক টু দ্য ৰোড, টাৰ্ণ টু ইয়ৰ লেফ্ট, walk to the north, open the gate, and there you are. Let's learn some types of sentences. এতিয়া কিছুমান টাইপৰ বাক্য পঢ়ো আহাচোন বুলি কৈছে. We use sentences to perform certain functions. Depending on the function, we have different types of sentences. Example, Tom was fond of adventures. Tom and Huck entered the house. আমি কিছুমান কাৰ্য প্ৰকাশ কৰিবৰ কাৰণে বাক্য ব্যৱহাৰ কৰোঁ. যেনে ইয়াত দুটা এক্সাম্পল দিছে. এটা কৈছে কি Tom was fond of adventures. টমে দুঃসাহসিক অভিযান কৰি ভাল পায়. Tom and Huck entered the house. টম আৰু হাকে ঘৰটোত প্ৰৱেশ কৰিছিল. These two sentences are assertive sentence. এই বাক্যবিলাকক assertive sentence বুলি কোৱা হয়. They state something or give us some information. এইকেইটাই কি কৰিছে আমাক কিছুমান ইনফৰমেশ্যন দিছে. অৰ্থাৎ আমাক কিবা ক'ব বিচাৰিছে বা ইনফৰমেশ্যন দিছে. Here are 2 other sentences. ইয়াত আৰু দুটা অন্য চেণ্টেন্স দিছে. See, have you thought of the pickaxe? তুমি পিকেক্সখনৰ কথা ভাবিছানে? Who brought them here? এইকেইখন ইয়ালৈ কোনে আনিলে? Sentences C and D are interrogative sentence. এই C আৰু D sentence কেইটা হৈছে প্ৰশ্নবোধক বাক্য. They are used to ask questions. এইবিলাক কুৱেশ্যন সুধিবৰ কাৰণে প্ৰশ্ন সুধিবৰ বাবে ব্যৱহাৰ কৰা হয়. অৰ্থাৎ প্ৰশ্নবোধক বাক্যত আমি কি কৰোঁ প্ৰশ্ন সোধা হয়. Here are 2 other sentences. আৰু দুটা ইয়াত বাক্য দিছে. Read the story. কাহিনীটো পঢ়া. Switch on the light please. লাইটটো অফ কৰি দিয়া please. গতিকে these sentences are instructions or orders or request. এই sentence কেইটা কি কৰিছে instruction দিছে বা order দিছে বা request কৰিছে. They are called imperative sentence. এনেকৈ কাৰোবাক কিবা নিৰ্দেশ দিয়া বা order দিয়া বা অনুৰোধ কৰা কি বুলি কয় imperative sentence বুলি কোৱা হয়. Now look at 2 other sentences. এতিয়া দুটা অন্য বাক্য চাবলৈ কৈছে. What a beautiful picture. কি যে ধুনীয়া ছবি. How lovely the picture is. ছবিখন ইমান মনোমোহা. These sentences expresses strong feelings or emotions. এই বাক্যকেইটাই strong feelings বা emotions অৰ্থাৎ আবেগ অনুভূতি প্ৰকাশ কৰিছে. They are called exclamatory sentence. যেতিয়া এনেকুৱা ধৰণৰ আবেগ অনুভূতি প্ৰকাশ কৰে তাকে exclamatory sentence বুলি কোৱা হয়. এইটো চাওঁ আহা. এইটো কি কৈছে Here are a few tools used by farmers. ইয়াত তলত খেতিয়কবিলাকে ব্যৱহাৰ কৰা কেইটামান টুলছ দিছে সঁজুলি দিছে. Learn their names. সিহঁতৰ নামবোৰ জানো আহা. এখন কয় পিকেক্স এক্স. এখন পিকেক্স বুলি কয়. পিকেক্স মানে খন্তিৰ দৰে অলপ. এখন কৈছে এক্স কুঠাৰ. স্পেড আমি বেলচা বুলি কওঁ. ট্ৰয়েল বুলি কয় এখন. আৰু এখন কয় হো মানে কোৰ. 9 নম্বৰটো কি কৈছে আইডেণ্টিফাই দ্য ডিফাৰেণ্ট টাইপছ অফ চেণ্টেন্সেছ এণ্ড ৰাইট ডেট দে আৰ কল্ড. আমি যিহেতু পঢ়িলোঁ কোনটো বাক্য কি বুলি কয় গতিকে তলত কেইটামান এক্সাম্পল দিয়া আছে বাক্য দিয়া আছে. সেই বাক্যকেইটা কি টাইপৰ বাক্য হয় ইয়াত লিখিবলৈ কৈছে. গতিকে প্ৰথমৰটো কি বুলি কৈছে টম এণ্ড হাক ডিচাইডেড টু go on a treasure hunt. টম আৰু হাকে এটা মানে অভিযানত যোৱাৰ কথা ভাবিছিল গুপ্তধন বিচাৰি. গতিকে এইটো কি বাক্য হ'ব? এইটো হ'ব assertive sentence. B2 go and search for hidden treasure. এইটো যিহেতু নিৰ্দেশ দিছে গতিকে এইটো গৈ hidden treasure বিচাৰা মানে hidden treasure গুপ্তধনৰ অনুসন্ধান কৰা. গতিকে এইটো যিহেতু অৰ্ডাৰ দিছে গতিকে এইটো হ'ব imperative sentence. Who buried the box in this house? এই
ঘৰটোত এই বক্সটো কোনে মানে পুতি থৈছিল এইটো প্ৰশ্ন সুধিছে গতিকে এইটো হ'ব ইণ্টাৰগেটিভ চেণ্টেন্স টম এণ্ড হাক ৰান ডাউন ষ্টেয়াৰ্ছ টম আৰু হাকে তললৈ দৌৰি আহিছিল এইটো হ'ব এছাৰ্টিভ চেণ্টেন্স কিবা এটা ক'ব বিচাৰিছে বা মানে কিবা এটা ইনফৰ্মেশ্যন দিব খুজিছে ডিগ দ্য গ্ৰাউণ্ড এইটো অৰ্ডাৰ দিছে গতিকে এইটো হ'ব ইম্পাৰেটিভ চেণ্টেন্স দ্য বইজ বিগান টু ব্ৰেথ মোৰ ইজিলি ল'ৰাকেইটাই মানে তেতিয়াহে সহজভাৱে উশাহ ল'ব পাৰিছিল সেইটো হ'ব এছাৰ্টিভ চেণ্টেন্স লেট চাৰ্চ দ্য হাউচ ঘৰটো আমি অনুসন্ধান কৰোঁ সেইটো হ'ব ইম্পাৰেটিভ চেণ্টেন্স ইট ইজ এ গ্ৰেট ডিছকভাৰী এইটো এটা ভাল আৱিষ্কাৰ এক্সক্লেমেটৰী চেণ্টেন্স থেংক গড উই হেড এ নেৰ' স্কেপ এইটো হ'ব এক্সক্লেমেটৰী চেণ্টেন্স মনৰ ভাৱ আৱেগ অনুভূতি প্ৰকাশ কৰিছে দ্য টু মেন ক্ৰাইড আউট ইনজয় যিহেতু এইটো এটা ইনফৰ্মেশ্যন দিব বিচাৰিছে বা কিবা এটা বুজাব খুজিছে গতিকে এইটো হ'ব এছাৰ্টিভ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ পাঠত আমি ইয়ালৈকে আলোচনা কৰিলোঁ পৰৱৰ্তী প্ৰশ্নোত্তৰ বা পৰৱৰ্তী ভিডিঅ' বা পাঠৰ বাবে তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা থেংক ইউ